আজি কংগ্ৰেছৰ তেজপুৰত বুট লেভেল এজেণ্টৰ সভা অনুষ্ঠিত হৈছিল সভাত অংশগ্ৰহণ কৰিবলৈ নগাঁৱৰ পৰা গৈছিল নুৰুলুদা আৰু শিৱামণি বৰা নুৰুলুদা সাংবাদিকে প্ৰশ্ন কৰিছিল গৌৰৱ গগৈ নগাঁৱৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব নেকি দল উদ্যত কৰ্তৃপক্ষই যাকেই দিব তেওঁই নগদ জয়লাভ কৰিব 100% নিশ্চিত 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 যদি গৌৰৱ গগৈ খেলে ভাল কথা আমি সেইটো ক'লোঁ আজি দলৰ উদ্যতম কৰ্তৃপক্ষই যিজন ব্যক্তিকে আমাক প্ৰাৰ্থিত্ব আগবঢ়াব তেওঁই পিপুল ভোটত দগাঁও লোকসভাত জড়িত হ'ব তেতিয়া পদপুৰলৈ যাব নাই এই কথাটো উত্তৰটো মই দিব নোৱাৰিম আপুনি যিটো কৈছে মই সেইটো কোৱা নাই যে গৌৰৱ খেলিব যাকে দিয়ে সেই দলৰ উদ্যতম কৰ্তৃপক্ষে বিবেচনা কৰিব কাক ক'ত দিয়ে গতিকে এই কথাটোতো মই ক'ব নোৱাৰিম মই দলৰ কৰ্মী মই নেতা নহয় নহয় কি বিচাৰে দলৰ যিজন আপুনি কৰ্মী হিচাপে কি বিচাৰে দলৰ নেতৃত্বৰ সিদ্ধান্তই আমাৰ সৰ্বসন্মত সিদ্ধান্ত কোনো বিভেদ দুইজনৰ মাজত কোনো বিভেদ নাই কোনো বিভেদ দলৰ সিদ্ধান্ত সৰ্বসন্মত সিদ্ধান্ত ইয়াত কাৰো বিভেদ দিব নাহিব নোৱাৰে শিৱামণি বৰা বটদ্ৰোৱা সমষ্টিৰ বিধায়ক কিন্তু বটদ্ৰোৱা সমষ্টিটোৰ বিলুপ্তি ঘটিছে গতিকে শিৱামণি বৰাই অহাবাৰ কোনটো সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব কোনেও নাজানে গতিকে শিৱামণি বৰাই এতিয়া শেষ ভৰসা গৌৰৱ গগৈ আজি শিৱামণি বৰাই তেজপুৰত গৌৰৱ গগৈৰ ওপৰত ইমানেই প্ৰশংসা কৰিলে যে এই প্ৰশংসা শুনি আপুনি নিশ্চয় আচৰিত হ'ব যে গৌৰৱ গগৈ সঁচাকৈ এনে প্ৰশংসাৰ পাত্ৰ হয়নে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জনপ্ৰিয়তা সেইটো জনপ্ৰিয়তাটো ক'ত দেখিলে মই নাজানো যে সেইটো আপোনালোকে মিডিয়াইহে বেছি ফোকাছ কৰিছে জনপ্ৰিয়তাটো কিন্তু সাধাৰণ ৰাইজৰ মাজলৈ আপোনালোকে যাব যেতিয়া তেতিয়া গম পাব তেওঁৰ জনপ্ৰিয়তাটোতো কিমান এতিয়া আজি 7 বছৰ অকলি গ'ল তেখেতে মুখ্যমন্ত্ৰী হোৱাটো আজি 2 বছৰৰ ওপৰ হৈ গ'ল কিন্তু এই 2 বছৰত কি কাম কৰিছে কি কাম নকৰিছে মাত্ৰ কাগজে কলমে কিছুমান কাম আছে গতিকে মূল্যবৃদ্ধিৰ কথাটোতো ক'বই নালাগে প্ৰতিটো বস্তুৰে মূল্যবৃদ্ধি তেওঁলোকে কয় কংগ্ৰেছে একো কাম কৰা নাই মই আজি অলপ আগতে আমাৰ নুলুদা ডাঙৰীয়া কৈছিলে যে চকু আমি জন্ম পায়ে দেখিছোঁ আমি কংগ্ৰেছৰ কৰা কামৰ ওপৰতে জন্ম লাভ কৰিছোঁ আপোনাৰ প্ৰশ্নটো মই জনপ্ৰিয়তাটো মই সেইকাৰণে কৈ লৈছোঁ জনপ্ৰিয়তাটো ক'ত দেখিলে মই নাজানো মই জনপ্ৰিয়তা ৰাইজৰ মাজ জনপ্ৰিয়তাটো কোনে আনে ৰাইজ গতিকে মিডিয়াবিলাকে আনিছে সকলোৱে আনিছে আপোনালোকসকলে জনপ্ৰিয়তাটো মিডিয়াত হৈছে জনপ্ৰিয়তাটো দুখনমান ফটো মাৰি পেলাই চেলফি ল'লেই জনপ্ৰিয়তাটো নকয় প্ৰকৃততত তৃণমূল পৰ্যায়ত তেওঁৰ জনপ্ৰিয়তাটো সেইটো চাব লাগিব যি নহওক আৰু আপুনি আৰু এটা কথা সুধিছে যে গৌৰৱ বিকল্প আমাৰ এতিয়া বৰ্তমান মই কৈ লওঁ আমাৰ বৰ্তমান 24 নিৰ্বাচন আমাৰ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনটো আহি মানে 26লৈ আছে গতিকে আৰু তথাপিও এটা কওঁ বিকল্প হিচাপে যদি গৌৰৱ গগৈ হয় ডেফিনেটলি বহুত গৌৰৱ গগৈ ডাঙৰীয়া বহুত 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 পাৰ্চেণ্টেজ ওপৰত তেওঁতকৈ মই মুখ্যমন্ত্ৰীতকৈ বৰ্তমানৰ মুখ্যমন্ত্ৰীতকৈ গৌৰৱ গগৈ ডাঙৰীয়াই বহুত বেছি মাৰ্কছ পাব তেওঁতকৈ মই সেইটোৱে ক'ব খুজিছোঁ আৰু তেওঁ যি কাম কাজ কৰিছে আপোনালোকে দেখিছে যে 2 টাৰ্মছ তেওঁ এম পি হৈ আছে এম পিয়ে যেনেকৈ আমাৰ অসমৰ হকে মাত মাতিছে কোনজন এম পিয়ে অসমৰ হকে মাত মাতিছে আপোনালোকে দেখিছে যে লোকসভাত তেওঁক সুন্দৰভাৱে অসমৰ প্ৰত্যেকটো সমস্যা উপস্থাপন কৰিছে মণিপুৰৰ সমস্যা উপস্থাপন কৰিছে নহয় নহয় কাম কাজ দেখি পেলাই কাম কাজ দেখিছোঁ আমাৰ হকে অসমৰ হকে যোনে মাত মাতিব পাৰিব লোকসভাত সেইজনেইতো প্ৰকৃততত এজন ভাল ৰাজনীতিবিদ হ'ব আৰু তেওঁ সক্ষম হ'ব মুখ্যমন্ত্ৰীয়ে হওক বা যিকোনো পদবীতে দিলে শিৱামণি বৰাই গৌৰৱ গগৈক প্ৰশংসা কৰিছে খুবেই ভাল কথা কিন্তু আমি লোকসভাৰ মজিয়াত এদিনো দেখা নাপালোঁ যেতিয়া গৌৰৱ গগৈৰ সমষ্টিৰ ধৰ্মীয় সংখ্যালঘুৰ ঘৰ উচ্ছেদ কৰা হ'ল বনাঞ্চল উচ্ছেদ কৰা হ'ল সেই বিষয়ে মাত মতা আমি গৌৰৱ গগৈক কেতিয়াও নেদেখিলোঁ ডি ভোটাৰ হোৱা মুছলমানসকলৰ স্বাৰ্থত গৌৰৱ গগৈয়ে মাত মতা আমি এদিনো নেদেখিলোঁ কিন্তু শিৱামণি বৰাই সেয়া দেখা পায় এন বি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা